DSP sirer hatot handcuff. DSP sir thanar lokapot. Hatgaon aroki thanar lokapot CBI DSP. Name hor Pearson Chadang. CBI DSP ao. Dillit kormorto CBI bikhuya Pearson Chadang. DSP sir Hatgaon aroki thanar alohi etia. কিন্তু কিয় জানেনে এগৰাকী উচ্চপদস্থ কৰ বিষয়ৰ প্ৰতীক বলাৎকাৰৰ অপচেষ্টা চলোৱাৰ অভিযোগত ডিএছপি ছাৰ এতিয়া থানাৰ লোকাপত এইটো এক্সাইজ বংগুতৰ গেষ্ট হাউচ হয় তাতে এজন চি বি আই ডিএছপি পিয়াৰ্চন চাদাং বুলি এজন আছে তেওঁ প্ৰেজেণ্টলি পোষ্টেড মানে দেহলি হয় এণ্টি কৰাপশ্যন চি বি আই ব্ৰাঞ্চ লুধি ৰোড তেওঁ আছিলে কেইদিনৰ পৰা আছিলে বোধহয় তাত আৰু তাত এজন আমাৰ আই আৰ এছ অফিচাৰ আছে ইণ্ডিয়ান ৰেভিনিউ ছাৰ্ভিচৰ তেওঁ উইথ ফেমিলি আছিলে তেওঁ বেলেগ এটা পাৰ্টত আছিলে আৰু চি বি আই ডি এছ পিজন এটা বেলেগ পাৰ্টত আছিলে যোৱাকালি মদ পানী খাই যি সময়ত আই আৰ এছ অফিচাৰজন অফিচত গৈছিল তেওঁৰ ৱাইফ অকলশৰে আছিলে থাকোঁতে পিয়াৰ্চন চাদাঙে গৈ পেলাই দৰ্জাত নক কৰে নক কৰাৰ দৰ্জাখন খুলি দিয়াত তেওঁ ভিতৰত সোমাই গৈ ফৰ্চফুলি মানে ফৰ্চফুলি সোমাই গৈছে সোমাই গৈ তাত মানে মহিলাজনীক প্ৰথমতে ফৰহেডত চুমা খাইছে তাৰপিছত গালত মানে চুমা খালে তাৰপিছত বাই ফৰ্চ মানে কৰিছে মানে মলেষ্টেশ্যন মলে মানে মলেষ্টেশ্যন কৰিছে আৰু এটেম্প টু কমিট ৰেপ মানে তেনেকুৱা মানে কমপ্লেইনেণ্টে জনোৱা মতে তেনেকুৱা এটা কৰিছে কৰোৱাৰ লগে লগে তেওঁলোকে আমাক ফোন কৰিলে যে আমি গৈ লগে লগে আমি পিঅ'তে পিয়াৰ্চন চাদাঙক মানে আণ্ডাৰ ইনফ্লুয়েঞ্চ অফ এলকহল আমি পাইছোঁ পাই লগে লগে আমি তেওঁক মেডিকেল কৰাইছোঁ ইতিমধ্যে কমপ্লেইনেণ্টে আমাৰ থানাত এখন এফ আই আৰ দাখিল কৰে আৰু এফ আই আৰৰ ভিত্তিত আমি হাতগাঁও থানাৰ 199/2017 আৰু 448/354/376/511 আই পি চিত ভাৰতীয় দণ্ডবিধি আইনৰ অধীনত এটা কেছ ৰেজিষ্টাৰ কৰিছোঁ আৰু লগে লগে আমি যোৱাকালি তেওঁক ইভিনিং টাইমত তেওঁক এৰেষ্ট কৰিছোঁ সুৰামত অৱস্থাত ডি এছ পি ছাৰে সংঘটিত কৰিছিল এই জঘন্য কাণ্ড दारू पी के हम तो निशा में था हम क्या हो रहा है इतना याद नहीं आता है आई वाज कंप्लीटली ड्रंक इन द मॉर्निंग एक औरत को आप मतलब बलात्कार करने के लिए कोशिश किया था रेप करने के लिए कोशिश किया था तो भी एफ आई डी आपका आपका अगेंस्ट में एक्चुअली क्या हुआ था तो प्रतिदिन एक ही नहीं वो तो हम इतना याद नहीं आता है कल हम कंप्लीटली ड्रंक था इंसिडेंट कहाँ पर हुआ था इंसिडेंट कहाँ हुआ था बड़ा का अपार्टमेंट ब्रह्मपुत्र अपार्टमेंट में रहता था आपको वही पर गेस्ट हाउस था गेस्ट हाउस में था ভুক্তভোগী কৰ বিষয়াগৰাকীৰ পত্নীৰ এজাহাৰৰ ভিত্তিত হাতগাঁও আৰক্ষীয়ে পাথৰকুৱাৰীৰ এইটো ব্ৰহ্মপুত্ৰ গেষ্ট হাউচৰ পৰা আটক কৰে চি বি আইৰ বিষয়াগৰাকীক সম্প্ৰতি চি বি আইৰ বিষয়াগৰাকীৰ বিৰুদ্ধে হাতগাঁও আৰক্ষী থানাত 199/17 নম্বৰৰ এক গোচৰ ৰুজু কৰা হৈছে ভিডিঅ' জাৰ্নেলিষ্ট নয়ন বৈশ্যৰ সৈতে গুৱাহাটীৰ পৰা জয়ন্ত দাস আছাম টকছ